মোৰ বলিষ্ঠ অভিনয় ৰাইজ আপ্লুত হৈছে, মোক পুনৰবাৰ বিচাৰিছে ৰাইজে এই মঞ্চত, মই কথা দিছোঁ পুনৰবাৰ এই মঞ্চত আহিম। তো নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ, ভালে চাগে সকলোৰে। তো আজি আকৌ পালোঁ নতুন ভিডিঅ'লৈ। এইবাৰ আমি সদৌ অসম ভাওনা প্ৰতিযোগিতা ধেমাজিত বৃন্দাবন নাট্যগোষ্ঠী হৈ আমি প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হ'লোঁ, আৰু শিৱসাগৰত সাম্প্ৰতিক নাট্যগোষ্ঠী দলৰ হৈ আপোনাৰ ছেকেণ্ড দ্বিতীয়ভাৱে শ্ৰেষ্ঠ দল পাবলৈ সক্ষম হ'লোঁ, আৰু লগতে আমাৰ টীমৰো বহুতে পাৰ্চনেলকে পাইছে। তো বাকী কি হ'ল, এতিয়া বৰ্তমান মানে কি ধেমাজি এই সেই শিৱসাগৰ যাওঁতে এটা ভিডিঅ' বনাইছিলোঁ, তো ভিডিঅ'টো আপলোড কৰা নাই, আজি কৰিম বুলি ভাবিছোঁ। তো চাব, ভাল পালে ক'ব আৰু কমেণ্ট চমেণ্ট কৰিব। তো আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বাকী গৈ আছোঁ আৰু ভাওনালৈ, ভাওনাবিলাক আকৌ ৰিহাৰ্চেলটো কৰি ল'ব লাগিব অকণমান, কালি ৰিহাৰ্চেলতে যাব নোৱাৰিলোঁ, টোপনি খতিছে। তো এতিয়া গৈ পেলাই ৰিহাৰ্চেলটো কৰি পেলাই আৰু যামগৈ ভাওনালৈ, চাই থাকিব বাকী আপোনালোকে। তো বৰ্তমান পাই গ'লোঁ ভোগদৈ, এতিয়া যাম আমি প্ৰকাশ দা ঘৰলৈ, প্ৰকাশ দা ঘৰত অকণমান ৰিহাৰ্চেল কৰি আৰু যামগৈ ভাওনালৈ। আৰু পাই গ'লোঁ প্ৰকাশ দা ঘৰ, প্ৰকাশ দা নাই, আমি মানে বহি আছোঁ আৰু ভিতৰতে অকলে অকলে প্ৰকাশ দা ৰুমত। তো মানে কি চাহ এটা খালোঁ প্ৰকাশ দা, মাকে চাহ এটা দিলেহি, তাৰপিছত প্ৰকাশ দা পাইছেহি এতিয়া কিনিবা গৈছিলে বোলে। তো তাৰপিছত অকণমান ৰিহাৰ্চেল কৰি আৰু যাম আৰু, চাই থাকক আৰু আপোনালোকে। তো বাকী আমি গৈ আছোঁ আপোনাৰ ভাওনা ঘৰলৈ, শিৱসাগৰ মেটবাৰী। তো গাড়ীত বহিলোঁ আৰু, বাকী সকলো আহি আছে, বাকী চাই থাকোঁ আৰু ভাওনা দেখুৱাইছোঁ মাজত, ভাওনাবাৰী দিওঁ। আজি লাষ্ট ডে, লাষ্ট শ্ব' আছে আমাৰ, আজি ৰিজাল্ট দিওঁ, কিমান জানো। তো ওলাইছোঁ আৰু আশীৰ্বাদ কৰিব। তো মানে পাই গ'লোঁ আমি আকৌ আপোনাৰ আমাৰ বাপদা ঘৰত। এবাৰ বাপদা ভাল বাৰু, এবাৰ প্ৰাইজ পূৰা পাইছে বাপদাই। তো বাপদাই অকণমান প্ৰৱেশ চবে কিবা কিবি দেখুৱাই আছে সকলোকে, উৎপলাহত পালেহি। তো প্ৰকাশ দাও আছে আমাৰ এজন, তো এয়াই আৰু চাই থাকক। তো সকলোকে উঠাই মেলি এতিয়া আমি এতিয়া আকৌ ৰাওনা হৈছোঁ বেটবাৰী ফালে, গৈ আছোঁ আৰু তাত পাই পেলাই আকৌ দেখুৱাই আছোঁ আপোনালোকক। তো পাই গ'লোঁ আমি ভাওনা ঘৰ, পেণ্ডেলডাল মানে বহুত ডাঙৰ পেণ্ডেল আছে আৰু মানুহ মানে আপোনাৰ কৈছোঁ ন, অজস্ৰ মানুহ, ইমান মানুহ মানে এইবাৰ কমিছনত প্ৰথম দেখিছোঁ। তো মানে দেখ চাওক মানুহ চাওক, নাজাৰা চাওক, মানে বহুত মানুহ, আপোনালোক কি ক'ম মানে, আৰু বুজাব পৰা নাই, কৰি মানে কি জোচত কৰিম মানে বেলেগ এটা মজা লাগিব মানে। তো বাকী আদৰিবলৈ মানুহ ৰখি আছেহি, প্ৰথমখন তাত চলি আছে গজগত উপাখ্যান, তো আমাৰখন নেক্সটখন চাব আৰু। ৰাইজ মানুহ মানে মানিছোঁ দেই, বহুত মানুহ আৰু। তো প্ৰথমখন অকণমান চালোঁ, তাৰপিছত এতিয়া যাওঁ মেকআপত বহোগৈ আৰু, মেকআপ চেকআপ মুন্নাহঁতৰ মেকআপ আজি ৰন্দুদা বিদেশৰ মান্দাৰ। তো বাকী আমি আৰু যাওঁ আৰু মেকআপ চেকআপ কৰোঁগৈ। তো ৰুণুদাই কিবা এটা কৈছিল মানে কি হ'ল, এই ভইচটো ভালকৈ নাহিলে, সেইকাৰণে ভইচটো মিউট কৰি থৈ দিলোঁ আৰু, বেয়া চাই নাপাব দেই ৰুণুদা। তো বাকী সকলো ওলাইছে নিজৰ সুন্দৰভাৱে তৈয়াৰ কৰি পেলাই, আৰু আজি চবে জাৰিম বুলি আহিছে, কি হয় আৰু, বাকী চাহ এটা খুৱাইছে, চাহ এটা খাই লৈছোঁ আৰু চবে মিলি পেলাই। এয়াই আৰু নাজাৰা চাওক, ভাওনা নাজাৰা এইবোৰে আৰু, অলপ ফূৰ্তি লাগে এইবোৰতে, ভাল পাওঁ মনটো আৰু। তো সকলো ওলাইছে প্ৰকাশ দাৰ ফালে, মেকআপ মাৰি আছে। তো বাকী এই আৰু কৰি ভাল লাগিব, মানুহ ধেৰ মানে আপোনাৰ মানুহ বেছি দেখি পেলাই মনটো ভাল লাগি আছে। আৰু আমাৰ আজি প্ৰাণজিত গায়ন আহিছে বিষ্ণু কৰিব, তো মোৰ মিতা বন্ধু লগ পাইছোঁ, ক'ত গ'ল জানো, এইখিনি আছিলে অকণমান দেগত সেইটো, তাৰপিছত ভাল লাগিছে লগ পাই প্ৰাণজিতক। তো বাকী মোৰো মেকআপ চেকআপ হ'লগৈ আৰু, এতিয়া ওলাব লাগে আৰু, জাৰিব লাগে আৰু, ঘৰ যাব লাগে আৰু। তো এফালে বাপদাহঁতো ওলালে, বাপদাহঁতো ৰেডি গায়ন বায়ন হেৰি কৰিবৰ কাৰণে, তো সকলো ওলাইছে আৰু আশীৰ্বাদ কৰিব ৰাজ, যাতে ভাল হয় আৰু চবৰে। তো বাকী ৰুণুদা হৈ গ'ল মেকআপ চেকআপ কৰি, এজন দেখিছে নাই, বৰ দুৰ্জয় মানুহ আকৌ, ভইচ বৰ এডাল ভইচ। বাকী আমাৰ প্ৰাণজিতো মিতাও হৈ গ'ল ওলাই, তো ওলাই জাৰিবগৈ এতিয়া আৰু।
তো বাকি সার দেখি আপনাদের সকল লাইব্রেরি রেডি হয়েছে। তো বা রাইজ এটা মানে ভিডিওটা অফ করি আর কেবা ভাওনা শেষ হওয়ার পিছতে লগ পাম রাইজ, কারণ মানে কি বসন চন্দ মুখস্থ করে চাই লম ভালকে। ভাওনা শেষ হয়ে লোক আর আকো লগ পাইছো রাইজ। তো বর্তমান ভাওনা শেষ, সব খানা পিনা খাবলে গল আর বাকি মানুষ রাইজ গোহলে গল। আমি এটা মেকআপ মুছি আছো আর মেকআপ চেকআপ মুছিছো আর আমার এজনা মিঠাতেল মারি মুখ দেখা। তো এই আর রাইজ করে ভাল লাগিল আজি, সবে ভাল হয়েছে বলে কে আর কি হয় আর বাকি এয়াই আর পকাতে কী কথা কৈছিল মিউট করে থাকছো। নমস্কার, আদায় হল আর আজি নজানো কি হল আর করবলে চেষ্টা করল ভালেই হয়েছে বলে রাইজে কলে আর সকলে আদরি ললে হল তাকে, রিজাল্ট কি পাও নজানো হোক। ধন্যবাদ। নমস্কার, এটা মেকআপ মিহত ব্যস্ত শিবসাগর বেটবাড়ীত আহি আজি আমি আহি পেলায় অম্বা দেহতে নাটক শেষ করলো। রাইজে যথেষ্ট আদরি লৈছে আর বিশেষ মোর অভিনয় মো বলিষ্ঠ অভিনয়ত রাইজ আপ্লুত হয়েছে। মোক পুনর্বার বিচারিছে রাইজে এই মঞ্চত, মই কথা দিছো পুনর্বার এই মঞ্চত আহিম আর যথেষ্ট আজি ভাল লাগিলে পরিবেশটো বিরাট ধুনীয়া পরিবেশ, আধ্যাত্মিক পরিবেশ ভাল লাগিছে নাটক ভাগি করে পেলায় আর সকল রাইজে আদরি লৈছে। এটা তাকে রিজাল্টের কারণে অপেক্ষা করি রাতেপা 5 বজালৈকে। আপনার আকো কাইলে ইউটিউবর দরিয়ে লগ পাম, দেরিকে হলো ভোগালী বিহু শুভেচ্ছা জানিল, ধন্যবাদ। তো বাকি ভাওনা শেষ হল, আমার লাস্ট এটা পর্যায়ে রিজাল্ট দিবলি আছো। তো বাকি চাই থাকবা, লাইক কমেন্ট শেয়ার করে থাকবে পাইলে আর যান পায়ে ভিডিওটা শেয়ার কর, এটা ভাল পাওয়া মানুষ গোটেখিন গম পায় চাই, আর চ্যানেলও পাইলে সাবস্ক্রাইব করব আর আজিলে ইয়ার চ্যানেল তো সাবস্ক্রাইব করব, সুন্দর চ্যানেল হয় সমূহ ভাওনা বাতরি ইয়ার চ্যানেলের জড়িয়ে পাই থাকিব। গতি আপনাদের ইয়াক মরম করে ইয়ার চ্যানেলটুকু মরম করব, তাকে কলো ধন্যবাদ। ও আজিলে বাই বাই।